দোলাখন, এই দোলাখন 1950 চনত মোৰ যেতিয়া মাৰ বিবাহ কৰি দেউতাই আনিছিলেগৈ এই বালিগাঁও বুঢ়া বুঢ়ী বালিগাঁও ঘৰলৈ, তেতিয়া এই দোলাখনতে মাক উঠাই আনিছিলে বুলি তেতিয়াই আমাক জনোৱা হৈছিলে। আৰু সেই বিয়াখনত দেউতা যেতিয়া বৰযাত্ৰী হৈ গৈছিল তেতিয়া 50টা হাতী আৰু 18খন গৰু আৰু ম'হৰ চৈ দিয়া গাড়ী, আজিকালি সেই চৈ দিয়া গাড়ী দেখিবলৈ নাপায় আমাৰ নতুন প্ৰজন্মই। আৰু এই দোলাখনো তেওঁলোকে আহি বহুতে মোক সুধিছে এইখন কি কৰে কি কথা কি বতৰা, মই তেওঁলোকক তেতিয়া বুজাই কৈছোঁ যে এইখন ৰজাঘৰৰ দোলা আছিল, এই ৰজাঘৰৰ পিছত আহি এই গাঁৱত স্থান পালে, অভিজাত্য ঘৰৰ মানুহে ইয়াক মানে এটা সন্মানীয় সম্পদ হিচাপে ইয়াক মানে বুটলি ল'লে। আৰু সেই সূত্ৰে হয়তো মোৰ ককা সেইটো সময়ৰ অভিজাত্য পৰিয়ালৰ নাৰায়ণপুৰ শাওকুচিৰ ওচৰৰ ফান্দিবাৰীৰ মোৰ ককা গাঠিৰাম হাজৰিকাই এই জোলাখন নিজ হাতেৰে তৈয়াৰ কৰি মাক উঠাই লৈ আহিছিলে ইয়ালৈ। মানুহ দুফালে 3জন 3জনকৈ 6জন মানুহে মাক উঠাই লৈ আহিছিলে। গতিকে আমি চেষ্টা কৰিছোঁ এই সম্পদ ভাগ যাতে যিমান দিনলৈ থাকে ই সযত্নে আমি ৰাখিম, আৰু ই নতুন প্ৰজন্মৰ কাৰণে যাতে সাঁথৰ হৈ নাথাকক, ই আমাৰ সকলোৰে এটা সম্পদ হিচাপে থাকক বুলি আমি ভাবিছোঁ।